মই এইখিনিতে সুধিব বিচাৰোঁ, নন পলিটিকেল যদিও পলিটিকেল বহুত ৰেলী কৰিলে 2016 চনৰ কাৰণেও, এইবাৰো বহুত বিভিন্ন মানুহ লগ পাইছে জেগা, মানে এনেকুৱা কিছুমান ইঞ্চিডেণ্ট মনত মানে সদায় মনত থাকি যাব নেকি এই 2 বৰ্ষত আপোনাৰ, এনেকুৱা ফানি হওক বা কিবা এনেকুৱা দুখ লগা এনেকুৱা কিবা আছে নেকি আপোনাৰ ইঞ্চিডেণ্ট যোনটো সদায় মনত থাকিব? বা জমনি কিবা মানে আমি ভাল পাওঁ, আমি যেতিয়া চবেই ৰেলী কৰে এইটো এটা নিৰ্বাচনতো এটা উৎসৱ নিচিনা হৈ পৰে নিৰ্বাচনী সেই সময়ত প্ৰত্যেকেই এইবিলাক দেখে আজিকালি গান বাজনা চলে, নাচ বাজো চলে, কেতিয়াবা হয় মোৰ ইমান ডাঙৰ পেটটো কেনেকে নাচিম মই লগে লগে মাৰি দিওঁ আৰু ডক্টৰ বিচাৰে নাচে মই নাচি দিয়ে আৰু এইবোৰ কথাও কিছুমান মানে আহে ওলাই কেনেকুৱা দেখিলে পাছত সুধো দলীয় কৰ্মীসকলক কেতিয়াবা বোলো এই শ্লোগানটো গানো গাই দিওঁ দুটা এটা, গানটো ভাল হৈ পিনে বেয়া হ'লি ক'ৰবাত চাহ বাগিচাত গ'লে আমি ঝুমু এটা গাব লাগে এইটো হৈছে নাই বুলি মোৰ লগৰ কিজনক সোধোঁ চাহ বাগিচাৰ বন্ধুকেইজনক হে এইটো ভুলক নেকি নাই ঠিকে আছে বুলি কয় এইটো দুই এসাঁজ শিকি অলপ বা মানে মিচিঙত গ'লে মিচিঙক আই তুমি ক'ব লাগে এইবোৰ কিবা কিবি য'ত যায় এইবিলাক ৰাজনীতি কৰা ব্যক্তিসকলে এইবিলাক ঠাইত কথা এতিয়া আজিকালি এক মানে বিভিন্ন দিশত পাৰদৰ্শী থাকিবলৈ উপস্থিত দেখিছোঁ ক'ৰবাত হাই শিক্ষিত সমাজ পালে তাত ভাল কথা ক'ব লাগিব, ছাত্ৰ ছাত্ৰীয়ে হেৰি কৰিলে কিবা তেওঁলোকৰ ধেমেলীয়া কথা ক'ব লাগিব, বিভিন্ন ধৰণৰ ইয়াত এখন একেদিনাই এনেকুৱা অভিজ্ঞতা হয় ৰাতিপুৱা দিনটো ৰাজনীতি মিটিং কৰিম ক'ৰবাত আধা শিলা কৰিবা তাৰপিছত গৈ ক'ৰবাত ভাওনা অনুষ্ঠান তাৰপিছত গৈ আকৌ শিক্ষক ছাত্ৰ ছাত্ৰীসকলক মানে এনেকুৱা ধৰণৰ আমি কথাবিলাক প্ৰতিখন মিটিঙত লেকচাৰবিলাক হওক মানে ৰাজনীতি কৰা মানুহখিনি মানে মই যিটো দেখিছো 5টা বিভাগৰ মিটিং খেলে 5 ভাগে মানে ইখন মিটিঙৰ কথা ইখন মিটিঙৰ এটাও শব্দ হ'বলৈ ৰাজ্য সমালোচনা কৰিব বা আমাৰ এইটো হেৰিও নহয় সিমানখিনিলৈকে সতৰ্ক হ'ব লাগে গতিকে এইখিনি ক্ষেত্ৰত মানে ভগৱানৰ পৰা আমি নিৰ্বাচনত আমি দেখিছো প্ৰতিজন বিধায়কৰ এগেইনষ্টতে এটা এটা গান আছিলে, আপোনাৰ আছিলে নে? সেই গীতটো কেনেকৈ যিমানবিলাক নিৰ্বাচনী গীত আছে পৰচা মোৰ কেনেকৈ পতিছে ভাল পাওঁ এইটো গীতে প্ৰাইজ পাল বুলি কিন্তু এইটো শেষত নাহিলে মই সেইকাৰণে যিমান গীত প্ৰতিজন বিধায়কৰ এটা প্ৰতিযোগিতা হ'ব লাগিছিল কাৰ গীত কোন আগবাঢ়িলে বা কাৰ গীত শুনি কোনজনে ভাল গুণ দিছে হে মই বিদ্যাসাগৰ দাৰ যিটো দিছিলে এইটো ধুনীয়াকৈ এটা গীত হ'বলৈ মানে গাই উলিয়ালে মোৰ তাৰে শৰ্ট চাংমাই বুলি এজনে লিখিলে শৰ্ট চাংমাই বন্ধু তেওঁ লিখি পিনে বিদেশৰে দিলে আৰু এজন আমাৰ মোৰ আমাৰ সমষ্টি এজন বিদ্যা হেৰি এইবোৰ হেৰিও এটা চাহ জনগোষ্ঠী বলবাগ তেওঁ এটা গীত দিলে বাগানে ভাষাতে লাগিছিলে সেইটো এটা খুব ভাল হৈছিলে আৰু আমাৰ হেৰি এইজন আমাৰ অসলোকনৰ আমাৰ হেৰি আছিলে দেৱজিত বৰা তেওঁ এটা গান গাইছিলে তেওঁ মানে এটা ৰাস্তালৈ গাইছে তেওঁ ঘৰ আগতে বোকা পানী পেন দাঙি দাঙি যায় এতিয়া এইবাৰ তেওঁ ৰাস্তাটো বনাই দিলো যে সেই তেওঁ ৰাস্তাটো আৰু উৎসৱ পৰিৱেশৰ নাচ গান হলে খুব উজনিৰ মানুহখিনি সেই বস্তুটো খুব আছে আৰু মানে খং ৰাগো মানুহৰ থাকিলেও খন্তেকো মানে এৰি দিব পাৰে এইবিলাক মানে সহজভাৱে ধৰি লয় চৰিত্ৰটো অকণমান উজনি অসমৰ মানে ৰাইজৰ অলপ কি আছে খুব মৰমীয়াল আপুনি গ'লে খুৱাই বোৱাই মানে অতিথি আপ্যায়নটো কৰি বাচি ভাল পায় তে সেইটো এটা চৰিত্ৰ আছে গতিকে ৰাইজে এইবিলাক ফূৰ্তি ভাল লাগে ইলেকশ্যন দিলে আৰু এনেকুৱা হৈছে আমি ইলেকশ্যন কৰাৰ পাছত ইটো দল সিটো দলৰ নাই আৰু সেইদিনালৈকেহে সত্তৰা থাকিলে পাছত আমি চবৰে সকলোৱে ইজনে ইজনক হেণ্ডশ্বেক দিয়ে ইজনে ইজনক জিকাৰ পৰা হোৱাৰ পাছত চবেই সকলোৱে ইটো পাৰ্টি সিটো পাৰ্টি এনেকুৱা ধৰণৰ দ্বন্দ্বটো নাথাকে আমি সকলোৱে সেই কাম কৰোঁ এইটো ৰাইজৰ পাছত ৰাজ কিন্তু নিৰ্বাচনৰ সময়ত এনেকুৱা ধৰণৰ আহি যায় তেওঁ বিৰুদ্ধে গুচি গ'ল সেইকাৰণে আমাৰ সেইবিলাকৰ বৰ হিংসা এনেকুৱা দলীয় হিংসাটো হোৱা নাই অন্য ঠাইত কৰি এইবিলাকৰ এটা আমি দেখিছোঁ এইবিলাক ভাল এইবিলাক চৰিত্ৰবোৰ থাকিলে সমাজখনত
গণতান্ত্ৰিক এটা ব্যৱস্থাৰ মাজেদি সকলো কাম হোৱাটো ভাল লাগে যে পাঁচ বছৰৰ মূৰত আহে অংশগ্ৰহণ কৰক কোন পাৰ্টীত কোনে অংশগ্ৰহণ কৰে এইটো কোনো ক'বলগীয়া নাথাকে তেতিয়া এইটো এটা উচ্চ গণতন্ত্ৰ তেতিয়াহে হ'ব বিৰোধীও থাকিব লাগে এতিয়া আমি যেনেকৈ ষ্ট্ৰং বিৰোধী থাকিলে আমাৰ আমি সজাগ সচেতন হৈ যাওঁ কাম কৰাৰ ক্ষেত্ৰত যাতে ভুল নহয় আমি প্ৰতি দিশত মানে চোকা দৃষ্টি ৰাখিব লাগে প্ৰতিটো সিদ্ধান্ত লওঁতে খুব গ্ৰহণযোগ্য সিদ্ধান্ত হ'ব লাগিব ক'ত ভুল ত্ৰুটি থাকি গৈছে এইবিলাকলৈকে চাবলগীয়া হয় যাতে বিৰোধীয়ে সমালোচনা কৰিব নোৱাৰে ৰাইজে সমালোচনা কৰিব নোৱাৰে এইবিলাক সেইকাৰণে আস্থা মাজন ৰাইজৰ ওপৰত থাকিলে পুনৰাই আশীৰ্বাদ কৰিলে আমি এইখিনি কাম কৰাত এইখিনিতে এটা খুব প্ৰশ্ন এটা আপোনালৈ মোৰ আছে অখিল গগৈ জিকিছে এবাৰ শিৱসাগৰৰ পৰা বিধায়ক হিচাপে অখিল গগৈক যদি এটা শব্দত আপোনাৰ মানে ডেছক্ৰাইব কৰিব লাগে কি শব্দ ব্যৱহাৰ কৰিব আপুনি অখিল গগৈ জয়ী হৈছে তেখেতলৈ মই শুভেচ্ছা দিছোঁ ধন্যবাদ দিছোঁ গণতান্ত্ৰিক ব্যৱস্থাৰ মাজেদি তেওঁ জয়ী হৈ আছে তেখেত অলপ বাওঁপন্থী চিন্তাধাৰা ব্যক্তি এখাত ক'বলৈ গ'লে সেই ধাৰাটোৰ প্ৰতিখন কথাতে মই দেখিবলৈ পাওঁ সেই ধাৰাটো তেওঁ আছে তেওঁ ব্যক্তিগতভাৱে তেওঁ জীৱন দৰ্শন তেওঁ নিজেই এইবিলাক গঢ়ি লৈছে সৃষ্টি কৰি দিছে কি কথাত তেওঁৰ কোনটো কথাত বেছিকৈ খং উঠে তেওঁ খং উঠা কথাটো মই তেওঁৰ লগত ব্যক্তিগতভাৱে শুনিছিলোঁ মই আৰম্ভণিত তেখেতে যেতিয়া সংগ্ৰাম হৈছিলে ক'ৰবাত মই যেতিয়া দলত নাছিলোঁ মই তেতিয়া তেখেতৰ খুব ভাল লাগিছিলে কিছুমান কথা আৰু তেখেতৰ খং উঠা কথাটো তেখেতৰ ব্যক্তিগত কথা এইটো কোনটো দিশত খং উঠে আৰু মই বৰ বেছি এতিয়া যেতিয়া বিৰোধী দলত আহি গ'ল মই বৰ বেছি মাৰ্ক নগ'লোঁ আৰু তেখেতৰ কথা বতৰাবিলাকলৈ যেতিয়া আমি ৰাজ্যিক নাছিলোঁ সেই সময়ত তেখেতক ক'ৰবাত ক'ৰবাত আন্দোলনৰ সময়ত অত্যাচাৰ কৰিছিল মাৰ্ধ কৰিছিল পুলিচে সেই সময়ত আমি কিছুমান এটা সময়ত প্ৰতিবাদো কৰিছিলোঁ কিন্তু পাছলৈ আমি কিছুমান কথাত তেওঁক দৰ্শন নিমিলাৰ কাৰণে চিন্তাধাৰা একেই নোহোৱাৰ কাৰণে চিন্তাধাৰাত কিছু মই বিসংগতি দেখিলোঁ সেইকাৰণে অকণমান সেইবিলাকৰ আঁতৰি থকা হ'ল আৰু তেওঁ আপুনি যিহেতু হিল ডেভেলপমেণ্টৰ ক্ষেত্ৰত আৰু আমি যদি কওঁ আমাৰ টুৰিজিম ছেক্টৰটো বহুত অসমত বহুত আছে ভাল ভাল যদিও আপুনি টুৰিজিমত নাই কিন্তু আপুনি যিহেতু হিল ডেভেলপমেণ্টটো আপুনি পাইছে আৰু আমি হাফলঙে কওঁ কাৰ্বি আংলঙে বহুত ধুনীয়া ঠাই আৰু বাহিৰৰ পৰা বহুত লোক আহে কিন্তু কিছুমান আমি দেখা যাওঁ তাত থাকিবলৈ বা সেই বস্তুবিলাক এতিয়াও অলপ পিছ পৰি আছে কেনেকৈ আপুনি সেইবিলাক বস্তু আগলৈ ধৰি লওক উন্নয়ন কৰিব সেইকাৰণে খুব এটা ধুনীয়া পৰ্যটকৰ ঠাই ঠাই হ'ব পাৰে এইডোখৰ হাফলং বুলি ক'বলৈ ধুনীয়া চহৰ প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ মনোমোহা দৃশ্য সকলোৱে তাত এবাৰ গ'লে আকৌ দ্বিতীয়বাৰ কেতিয়া আহোঁ সেইটোৱে চিন্তা কৰে গতিকে তেনেকুৱা এটা জেগা মোকো এটা সেই হিলছ এৰিয়া ডেভেলপমেণ্টৰ দায়িত্ব দিছে ময়ো নিজেই মই সেইকাৰণে মই অহা 15 তাৰিখে যাম ভিজিট কৰিম আৰু তাত অটোনমাচ কাউন্সিল যিহেতু আছে তেওঁলোকৰ স্বাধীনভাৱে অসম চৰকাৰৰ প্ৰায় 30টা বিভাগ তেওঁলোকৰ হাততে থাকে তেওঁলোকে যি সিদ্ধান্ত লয় চৰকাৰ ডেভেলপমেণ্টৰ ফাণ্ডো ডাইৰেক্ট গুচি যায় কিন্তু অসম চৰকাৰৰ আমি কেনেধৰণে সহায় কৰিব লাগে SOPD ফাণ্ডেই হওক বা অন্যান্য আৰু যিকেইটা ডিপাৰ্টমেণ্ট ডাইৰেক্ট আমাৰ চৰকাৰৰ পৰা তাতে ইমপ্লিমেণ্ট হয় সেই বিভাগখিনিত আমি কেনেধৰণে সহায় কৰিলে তেওঁলোকৰ আৰু টুৰিজিম ছেক্টৰটো ডেভেলপ হয় দেশ বিদেশৰ পৰ্যটকসকল আহিব পাৰিব দেশ বিদেশৰ পৰ্যটকসকল আহি তেওঁলোকৰ তাতে আৰু তাতে এইবিলাক হ'লে তেওঁলোকে এংগেজমেণ্ট আনএমপ্লয় প্ৰগ্ৰেম চলতে বহু কথা আছে সেইখিনি মই ইমিডিয়েট মই গৈ ভিজিট কৰি তেওঁলোকৰ লগত কথা পাতিব লাগিব যে মই ইয়াত থাকি গোটেই হেৰিটো তেওঁলোকৰ মনোভাৱখিনি জানিব লাগিব তাৰপৰা আপোনালোকৰ লগত মই কথা পাতিম মাছৰ সময়ত মই এটা জাষ্ট ভিজিট কৰি আহোঁ কথা বতৰা পাতি আহোঁ আৰু তাৰ পিছত পৰৱৰ্তী সময়ত আমি গোটেই কথাটো আমাক এতিয়া টুৰিজিম ছেক্টৰে এতিয়া দেশৰ অৰ্থনীতি আগবঢ়াব ৰাজ্যখনৰ অৰ্থনীতিৰ ক্ষেত্ৰতো আগবঢ়ায় নিবনুৱা সমস্যা সমাধান সহায় কৰে আৰু আজি পৰিস্থিতিৰ মোকাবিলা কৰিবৰ কাৰণে আজি এতিয়া আমি গছ গছনি আমাৰ যেতিয়া অক্সিজেন নাইকিয়া হৈছে এইবিলাক ক'ভিড পেণ্ডামিক এটা সময় এই কথাবিলাকতো টুৰিজিম ছেক্টৰখন আমি এতিয়া আমি যদি এইটো দেশৰ কোণে হওক এইবিলাক আমি মানুহে এইবিলাক বেছি গুৰুত্ব নিদিয়াৰ কাৰণে পাহাৰ ভৈয়াম কাটি দিয়া হৈছে এইবিলাকো আমি ৰাখিব লাগিব পাহাৰ ৰাখিব লাগিব গছ গছনি ৰাখিব লাগিব সংৰক্ষণ কৰিব লাগিব নহ'লে আমি ইয়াক পুনৰ তেতিয়া আমি এতিয়া কিমান অক্সিজেন আমাক ডেইলি প্ৰয়োজন আছে কিমান টকা আমাক খৰচ কৰি আছোঁ দেশত ডেইলি আমি কিনিবলগীয়া আছে সেইখিনিতো আমি গছে দিয়ে আমি এই কথাবিলাক সজাগতাটো আনিব লাগিব গতিকে এইবিলাক অকণমান বহুত বিজ্ঞানীসকলৰ লগত এইবিলাক কথা চিন্তা কৰিব লাগে
শিক্ষিত মানুহসকলে সমালোচক হ'লে কথাটো আগবঢ়াই নিলে আমি চৰকাৰে সকলোকে এইখিনি ক্ষেত্ৰত আগবাঢ়ি যাম, আমি এইখিনি আগবাঢ়ি যাম। মোৰ একদম শিক্ষৰটো প্ৰশ্ন আপোনালৈ, আপুনি যিহেতু পি ডব্লিউ ডিত আছিলে, যদিও এবাৰ আপুনি নাই আগৰবাৰ আছিলে, কিবা আধৰুৱা কাম যোনটো ধৰি লওক একদম খুব হ'বলগীয়া কিবা আধৰুৱা কাম যদি আছে, এইবাৰ চৰকাৰক নতুন মুখ্যমন্ত্ৰীক কেনেকৈ আপুনি আগবাঢ়িবলৈ বা হেৰি কৰিবলৈ ক'ব? এতিয়া এই গড়কাপ্তানি বিভাগটো আমাৰ যোৱাবাৰ সোণোৱাল চৰকাৰৰ দিনতো ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই নিজে ৰাখিছিল আৰু এইবাৰ তেওঁ ৰাখিছে, কাৰণ এতিয়া এই বিভাগটো বৰ্তমান লোক নিৰ্মাণ বিভাগ কিমান ওপৰলৈ গুচি গ'লে আপোনালোকে দেখিছে। এতিয়া আৰু গাঁৱে ভূঞে আপোনালোকে বেয়া বাট পথ নেদেখে, ইখনৰ পিছত সিখন ব্ৰহ্মপুত্ৰৰ ওপৰত দলং অভাৰব্ৰিজ, এইবিলাক নেশ্যনেল হাইৱে, একেবাৰে ফ'ৰ লাইনৰ কাম, এইবিলাক ইমান ধুনীয়াকৈ দ্ৰুতগতিত চলিছে, অসমত আৰু বেয়া ৰাস্তা নাথাকিব। আমি ভাবোঁ যে তেওঁ যিহেতু নিজে ৰাখিছে সেইখিনি এইবাৰ আধাৰৰখিনি হ'ব। মই থাকোঁতেও যিখিনি আধাৰৰ কাম আছিল, আমি আছোঁ বিদ্যুৎ শিতানত বা কেইবাটাও শিতান আছে, তাতে পি এম জি এছ ৱাই দিল্লীৰ পৰা যি চাৰ্ভি আমি কৰি আছে, এন এল চি পি আৰ আই ডি এ গোটেই স্কিম, এইবিলাক প্ৰতিটো স্কিমৰ কামবিলাক চলি থাকিলে আমি ভাবিছোঁ অসমখনত বাট পথৰ সমস্যা নাথাকিব বুলি। আৰু বাট পথে এইবিলাক এটা সভ্যতা সংস্কৃতিৰ কঢ়িয়াই আনে, এতিয়া সুগম বাট পথে মানুহৰ জীৱন ধাৰণৰ পদ্ধতি সলনি কৰে, গতিকে এই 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 দিশতো আমি এতিয়া গাঁৱৰ চহৰ পাৰ্থক্য নাইকিয়া হৈছে, আজি গোট জালি দুঘণ্টা লাগে গাঁৱৰ পৰা চহৰলৈ আহিবলৈ, এতিয়াতো 20 মিনিটত পাই যায়, এনেকুৱা মানুহৰ এটা জীৱন যাত্ৰাটো আগবাঢ়ি যাবলৈ সকলো চিনিয়াইছে এটা সক্ষম হৈছে। মই ভাবোঁ এই আধৰ কামখিনি আমি এটা মিছন মূলত কৰিব লাগিব, আৰু তেখেত যেতিয়া আছে মুখ্যমন্ত্ৰী মহোদয় নিজে এইখিনি চিন্তা কৰিব, আৰু আমিও সেইটো কেবিনেটসকলে কিবা কথা ক'বলৈ থাকে আমি ক'ম। ঠিক আছে, ধন্যবাদ, ভাল লাগিল, আৰু আগলৈ লগ পাই থাকিম। যিটো আৰম্ভণি, 5 বছৰ একদম দীঘলীয়া যাত্ৰা বুলি ক'ব লাগিব, আৰু আশা কৰিছোঁ অসমৰ ৰাইজে আপোনালোকৰ যোনবিলাক কাম সেইবিলাক আপোনালোকক ধৰি লওক সমালোচনাৰ লগতে আপোনালোকক চাকে ৰাস্তাবোৰো দেখাই দিব, আৰু আপোনালোকেও অসমৰ ৰাইজক এখন ভাল মানে ভাল এটা উন্নয়ন বা ডেভেলপমেণ্ট যোনটো আশা কৰিছে এবাৰ সকলো মানুহে দিব পাৰিব বুলি। আগলৈ লগ পাম, ধন্যবাদ। এয়াই আছিল আজিৰ দিনটোৰ আমাৰ অতিথি, আপোনালোকে গম পালে ইতিমধ্যে। চাই থাকিব হেডলাইনিং, ধন্যবাদ।